পোনপ্ৰথমে মই সকলোলৈকে স্বাধীনতা দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিছো আৰু আজি মই বহুত এক্সাইটেড হয় কাৰণ আজি এটা ভাল দিনো হয় গতিকে 15 আগষ্ট আৰু আজিৰ মই এটা ক'ব গৈছো আজিৰ দিনটোতে এটা আপোনালোকৰ কাৰণে এটা ভাল সুখবৰ লৈ আহিছো কাৰণ যিসকল ব্যক্তিয়ে মই এটা অফাৰৰ ওপৰত ভিডিঅ' বনাইছিলো সেই অফাৰৰ ওপৰত ভিডিঅ' বনোৱাৰ ফলত বহুতে ৰেজিষ্টাৰ কৰিছে আৰু বহুতে মোৰ কথা গম পায় বা বেলেগৰ মুখত শুনি ৰেজিষ্টাৰ কৰি যিসকল সপোন আছিল যে মালদ্বীপ যোৱা গোৱা যোৱা ৰাজস্থান যোৱা বা যিসকলে অলৰেডি ৰেজিষ্টাৰ কৰা নাই তেওঁলোকৰ কাৰণেও এটা সুখবৰ আছে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব কাৰণ সুখবৰটো আপোনাৰ মিষ্টেক হৈ গ'লে কেতিয়াও এই সুখবৰটো হয়তো আপোনাৰ যি সপোন আছে সেই সপোনখিনি আপোনাৰ ফুলফিল নহ'ব কাৰণ মই বহুত এক্সাইটেড কাৰণ যিসকল ব্যক্তিয়ে ৰেজিষ্টাৰ কৰিছে কাৰণ এটা শ্বপিং এপ ডাউনলোড কৰিছে আৰু তেওঁলোকে নিজৰ ঘৰত শ্বপিং কৰিছে আৰু বেলেগক শ্বপিং কৰা ষ্টাৰ্ট কৰিছে কাৰণ অনলাইনৰ থ্ৰুৱেদি কাৰণ অনলাইনত তেওঁলোকে শ্বপিং কৰিছে আৰু আপোনালৈ কি হৈছিলে কমিশ্যন আৰু তাৰ লগত ভেৰি এক্সাইটেড অফাৰ কি আছিলে আমি মালদ্বীপ যাব পাৰোঁ আমি ৰাজস্থান যাব পাৰোঁ আমি গোৱা যাব পাৰোঁ আমি থাইলেণ্ড যাব পাৰোঁ ইয়াস যিসমূহ বিনামূলীয়াকৈ আমি এটকাও দিব নালাগে মাত্ৰ আমি শ্বপিং এপটো ডাউনলোড কৰি শ্বপিং কৰাব লাগে বেলেগক আমি নিজেও শ্বপিং কৰিব লাগে ইয়াস বহুতে ৰেজিষ্টাৰ কৰিলে আৰু ৰেজিষ্টাৰ কৰাৰ কাৰণে মই কংগ্ৰেচুলেশ্যন দিছোঁ আৰু তেওঁলোকৰ লিষ্ট এখন আহিছে যিসকলে অলৰেডি 2.3 পইণ্ট বা 5 পইণ্টৰ বা 19 পইণ্ট 18 পইণ্ট তেওঁলোকে গোট খাইছে তেওঁলোকৰ এখন লিষ্ট আহিছে যদিও আপোনালোকৰ লিষ্ট যদি অহা নাই তেনে মই আপোনালোকক ক'ব বিচাৰিছোঁ অলৰেডি আপুনি ডেছক্ৰিপশ্যনত লিংক দিয়া আছে তাৰ পৰা লিংকত গৈ আপোনালোকে এপটো ডাউনলোড কৰক ৰেজিষ্টাৰ কৰক ৰেজিষ্টাৰ ওপৰতো কেনেকৈ কৰিবলৈ ভিডিঅ' বনাই আছে আপোনালোকে মোৰ ভিডিঅ'সমূহ চাওক আৰু অফাৰসমূহ কোৱালিফাই কৰক যাতে আপোনালোকৰ ঘৰত ইনকম অহাৰ চ'ৰ্চেছসমূহ বন্ধ নহয় আৰু যাতে আপোনাৰ যিসমূহ সপোনৰ গাড়ী এখন লোৱাৰ সপোন আছিলে বা আপুনি ফুৰিবলৈ যোৱা সপোন আছিলে সেই সপোনখিনি ফুলফিল হওক চাওক মই আপোনালোকৰ আগত এনেকুৱা কিছুমান অফাৰ লৈ আহোঁ যাতে মোৰ ভিউৱাৰ্ছসকল যিসকল ভিউৱাৰ্ছে মোৰ ভিডিঅ' চাই তেওঁলোকৰ বেনিফিট থাকক কাৰণ মোৰ প্ৰতিটো ভিডিঅ' যিসকলে লাইক কৰে যিসকলে মোক কমেণ্ট কৰে মই তেওঁলোকক থেংক ইউ কৈছোঁ কাৰণ আপোনালোকে যদি মোৰ কথাখিনি ইমপ্লিমেণ্ট কৰে মই যিসমূহ অফাৰ লৈ আহোঁ ডাইৰেক্ট আপোনালোকে একশ্যনলৈ ৰূপান্তৰ কৰে তেন্তে আপোনালোকক মই ক'ব বিচাৰিছোঁ আপোনালোকৰ ছাকচেছ আপোনালোকৰ লগত আছে কাৰণ যিকোনো এটা কাম কৰিবলৈ হ'লে আপুনি একশ্যন লোৱাটো অতিকৈ জৰুৰী কাৰণ একশ্যন যেতিয়ালৈকে ল'ব তেতিয়ালৈকে আপুনি ছাকচেছ যিসকল ব্যক্তিয়ে মোৰ কথা শুনিয়ে ডাইৰেক্ট আপোনালোকে স্পন্সাৰ আইডি দি তেওঁলোকে ৰেজিষ্টাৰ কৰিছিলে আৰু এপটো শ্বেয়াৰ কৰিলে নিজে শ্বপিং কৰিলে তেওঁলোকৰ নাম হয়তো এই লিষ্টত আছে আৰু তাৰ কাৰণে মই কংগ্ৰেচুলেশ্যন দিছোঁ চ' বেছি পলম নকৰি আজি যিসকল উইনাৰ্ছ অৰ্থাৎ প্ৰথম ষ্টেপ দিছে তেওঁলোকৰ লিষ্ট এখন আহিছে চ' মই লিষ্টখনত চাওক আপোনাৰ নাম হয়তো এই লিষ্টতে আছে